Okay, good morning. Good morning from Majuli. Hey, I'm from Harpa. So Harpa. I'm today green tea, napalu, black coffee, napalu. But I'm today khalu fika sa, fika lal sa. Khai pula monsoon bhal lagol. Bhal etu kani lagile karon ta run kiyo ta mane hi poli dekhto apna monto ta bela ke ta energy diye. Etu kani bhal lagay. But bhal lagi boi. Kile na lagi bara. Mane Majuli hi no bhal lagar Majuli thai khone na kagam thanda dunia kagam green poli be khone. Sort of Brahmaputra dunia hawa bela gahi thake. So obviously bhal lagi boi. But ekhin time moi duta man kotha etia mane patibo bisaisu apnalokor logot serious kotha hoy serious kotha so aajikali poribek paristhiti jenoka dhoronor hoise no sadharon manuhor karone pithibikhon jiyai thaka jitu mane situation ba jitu atmosphere jitu okoman dangerous hoi goise karon aajikali ami dekhi asu kenoka dhoronor ghotona hoi ase eta dhorok amar bhonti ejoni mure bhonti hobo sake 13 bosoriya sumila rohanki taik birat beyake ফন কৰিলে তাৰপিছত লাইক খেল খালি চলাই মাৰি পেলাই চ' এই কথাবিলাক মোৰ শুনিলে তাৰমানে বহুত বেয়া লাগে আৰু বেছিকৈ বেয়া লাগে কাৰণ মোৰো এজনী ভণ্টি আছে আৰু তাইৰ লগত মই তেনেকুৱা কিবা এটা হোৱাৰ কথা মই জীৱনত কেতিয়াও ইমেজিনেই কৰিব নোৱাৰোঁ মানে আৰু যেতিয়া সেই অকণমানি ছোৱালীজনীক সেই পিশাস দুজনে মাৰি পেলাইছে এজনটো 31 বছৰীয়া আৰু এজন 64 বছৰীয়া 65 ইয়েৰ অল্ড বাপেক পুতেকে মাৰি পেলাইছে আৰু যেতিয়া পষ্টমৰ্টম কৰিছে তেতিয়া গম পাইছে যে 13 বছৰীয়া সেই ভণ্টিজনী আমাৰ ভণ্টিজনী শ্বি ৱাজ প্ৰেগনেণ্ট মানে কেনেকুৱা দিন আহি পাইছে এতিয়া আমিবোৰে জাতি ধৰ্মক লৈ পেলাই কাজিয়া কৰি থাকোঁ যেতিয়া আমাৰ অভিনীল ঢুকাইছিল তেতিয়া আমি কৈছিলোঁ যে কাৰ্বিবিলাকে মাৰিছে বাট এতিয়া এজনী কাৰ্বি ছোৱালীক এটা অসমীয়া পৰিয়ালে চেছ কৰি পেলালে চ' আমি এতিয়া কি ক'ম অসমীয়া মানুহবোৰ বেয়া নেকি কাৰ্বি মানুহবোৰ বেয়া নেকি এইটো একদম একদম ফাল্টু কথা ক্ৰিমিনেলছ ডাজণ্ট হেভ এনি ৰিলিজন কাষ্ট এনি ক্ৰিড ক্ৰিমিনেলছ আৰ অলৱেজ ক্ৰিমিনেলছ ঠিক আছে চ' আমি এইবোৰ কথা আমি বাদ দি পেলাই আমি এতিয়া এটা কথাই আমি চিন্তা কৰিব লাগে বা এটা কথাতে আমি জোৰ দিব লাগে সেই কথাটো হ'ল যে সুমিলা ভণ্টিগৰাকীয়ে যাতে তেওঁ আত্মাই শান্তি পায় আৰু সেই যি দুটা নৰ পিশা যে তাইৰ লগত তেনেকুৱা ধৰণৰ কাম কৰিলে তেওঁলোকক আমাৰ পুলিচ প্ৰশাসনে আমাৰ লয়ে যাতে যিটো পানিছমেণ্ট পাব লাগে হোৱাট এভাৰ সেইটো তেওঁলোকে যাতে পায় আৰু মই ইয়াৰ বিষয়ে বেছি নকওঁ কাৰণ এতিয়াও এই কেছটোৰ তদন্ত চলি আছে আৰু তদন্ত মই মোৰ লৰ ওপৰত আমাৰ পুলিচ ডিপাৰ্টমেণ্টৰ ওপৰত আছাম পুলিচৰ ওপৰত মোৰ বহুত বিশ্বাস আছে তেওঁলোকে অভিয়াছলি বহুত ভাল কাম কৰিব আৰু নিশ্চয় সেই যি দুটা মানে বেয়া কাম কৰিছে যি দুজনে তেওঁলোকক উচিত দণ্ড দিব বুলি মই আশা কৰিলোঁ আৰু মই আপোনালোকক কোৱাই নাই যে মই মাজুলি কিয় আহিছোঁ মই মাজুলি একচুৱেলি ফুৰিবলৈ আহিছোঁ বাৰু বাট ফুৰিবলৈ অহাৰ লগে লগে আৰু এটা বহুত ইম্পৰ্টেণ্ট কাম এটাও কৰিবলৈ আহিছোঁ ইম্পৰ্টেণ্ট কামটো হ'ল যে আমি এটা প্ৰজেক্টৰ কাৰণে আমি মাজুলি আহিছোঁ সেই প্ৰজেক্টটো লৈ পেলাই আমাৰ ধৰ এটা কিছুমান শ্বুটিং জাতীয় কাম এটা হ'ব মই যিটো কৈছিলোঁ যে মোৰ এটা সপোন পূৰা হৈ হ'বলৈ গৈ আছে এনেকুৱা ধৰণৰ কাম এটা হ'ব আৰু সেইটো কাৰণে আমাৰ অকণমান দেৰি পাছতে আমাৰ ওচৰলৈ আমাৰ যিজনে তাৰমানে আমাক চিনেমেট'গ্ৰাফাৰ বা ডাইৰেকশ্যন কৰিব তেওঁ আমাৰ মাজত অকণমান দেৰি পাছত আহিব আৰু সেইফালে আমাৰ এতিয়া সাৰ পাইছে হেল্ল' গুড মৰ্ণিং ক'ত যোৱা কি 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 বস্তু আনা কেলৈ মোক চাহ খুৱাব নেকি অকলে অকলে খাবা মোক নোখোৱা এই আচ্ছা শুনা ব'লা যাওঁ ফুৰিবলৈ অঁ ই অহা নাই নহয় ই আহিলক ইয়াৰ লগত কথা পাতি তাৰপিছত আমি ফুৰিবলৈ যাম এনিৱেজ অ'কে কেই চ' আমি ফাইনেলি আমাৰ আলহী আহি পাইছেহি আমাৰ আলহী আহি পায় একদম কামত ব্যস্ত অনিৰ্বাণ হাজৰিকা আমাৰ কোৱা নাই আমাৰ ডাইৰেক্টৰ চিনেমেট'গ্ৰাফাৰ চ' আমাৰ যিটো কাম আমাৰ যিটো প্ৰজেক্ট আৰম্ভ হৈছে আজিৰ পৰা আৰম্ভ হৈছে আৰু আমি যি ফাইনেলি মানে এটা ছিটিং ৰিহাৰ্চেল এটা ছিটিং এটা ব্ৰেইন ষ্টৰ্মিং এটা ডিছকাশ্যন এটা কৰিলোঁ এয়া আমাৰ মূল ছিংগাৰ একদম ব্যস্ত ফুল ব্যস্ত তাৰ একেবাৰে আমাৰ কাৰণে মানে হেৰিয়ে নাই এতিয়া বাই দ্য ৱে ৰিং লাইটৰ মানে ভিতৰৰ পৰা লৈছোঁ ৰ'ব না মই চব ছেটআপ মই কৰি দিছোঁ মই মানে ৰিং লাইটটো সিপাৰৰ পৰা তাৰমানে এইটো লৈ পেলাই দেখুৱাইছোঁ আপোনাক কেনেকুৱা লাগিছে কালাৰ চেঞ্জ হৈছে কালি আপোনালোকে ৰিং লাইট কিনা সেই ব্লগ দুটা চালে প্ৰথমটোত আছিলে পাৰ্ট ওৱানটোত আছিলে সেইটোত দেখিলে আপোনালোকে ৰিং লাইটটো কিনা আৰু আজি সেইটো কাৰণে ৰিং লাইটৰ ভিতৰৰ পৰা এটা অকণমান ব্লগ বাই দ্য ৱে আমাৰ অলৰেডি হৈ গৈছে এতিয়া আমি প্লেচেছবিলাক ঠিক কৰি আছোঁ ক'ত কি কেনেকৈ প্ৰজেক্টটো আমি কৰিম আৰু এইটো এটা বিৰাট ধুনীয়া এটা প্ৰজেক্ট হ'ব বুলি আশা কৰিছোঁ অলৰেডি ডিছকাশ্যন বিৰাট ভালকৈ হৈ গৈছে আৰু মই বহুত বকি আছোঁ মুখখন অলপ অলপ বিষাইছে কিবা ক'বা তুমি অনিৰ্বাণ কিবা ক'বা
লকডাউন হোৱাৰ পিছতে আহিব চাগে নাজানো আৰু দেই লকডাউন কেতিয়া কি সাত তাৰিখৰ পৰা লকডাউন দি দিছে এয়া আৰু আমাৰ এই নাম কি আছিলে জেৰি জেৰি হাই জেৰি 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 হা এই আজি মোক বিৰাট চেলেকি আছিলে আমাৰ জেৰি আমাৰ ফেমিলি মেম্বাৰ হয় অভয়ংকৰ কালি মই আহি পোৱাৰ লগে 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 একদম চেলেকিবলৈ আৰম্ভ কৰিয়ে দিছে তাই হে শুই থাকোঁতেও কালি চেলেকিছে বা বহিয়ে ল'লে বহিয়ে ল'লে ই তাইক কাদিল কৰিব লাগে চলো আমাৰ ডাইৰেক্টৰ যায়গৈ বাই বাই লগ পাই আছোঁ বহুত সোনকালে বহুত সোনকালে আমাৰ শ্বুটিং আৰম্ভ হ'ব আৰু শ্বুটিং কেতিয়া আৰম্ভ হ'ব নাজানো কাৰণ মই কৈ আছিলোঁ যে সাত তাৰিখৰ পৰা আমাৰ লকডাউন হৈ যাব পাৰে বাট নহ'লে আমাৰ হৈ যাব কাৰণ এওঁ ছয় তাৰিখৰ পৰা বিজি আছে বাট আমি মাস্ক আমি এতিয়া ৰাস্তাত নাই আমি আমি ৰাস্তাত নাই আপোনাৰ ক'ব লাগিব পকেটত আছে পাহৰি আহিলোঁ চলো অঁ চলো বাই হেই গাইজ দিছ ইজ মি অনুৰাগ আৰু আজি ৰকিন দাই ব্লগটো একচুৱেলি কৰিবলৈ মোক দিছে তেওঁ এইফালে চক লেক্স মানে আমাৰ মানে ফাৰ্ষ্ট ডেট মানে আমি এটা ফাৰ্ষ্ট ডেটলৈ যাম ঠিক আছে চ' এইফালে অলপ বিজি হৈ আছে লেকচাৰ মাৰি আছে চ' মোক দিলে কেমেৰাটো মই বোলো ব্লগ কৰিব লাগে মই এতিয়া কি কৰিম এতিয়া কেমেৰাটোলৈ মই এনেই ঘূৰি ফুৰিছোঁ কিবা হিৰোইনৰ লগত কথা পাতি আছে কিবা কিবা পাতিছে আৰু চ' আমি আজি এনেই ওলাই আহিছিলোঁ শ্বটবোৰ য'ত ল'ব লাগে মানে লাইক যেনেকুৱা জেগা জেগাবোৰৰ মানে ভিউবোৰ ল'বলৈ ভাল ভাল জেগা কিছুমান দেখিছোঁ ঘৰটো লাইক একচুৱেলি কথাটো চ' মই এনেই ব্লগটো কৰিছোঁ কৰিবলৈ দিছে কাৰণে মোৰ এনেকুৱা এক্সপিৰিয়েঞ্চ নাই ব্লগ কৰা বাকী এনজয় কৰোঁ অ'কে চ' আমি লোকেশ্যন হাণ্টিঙত আমি ওলাই আহিলোঁ আমাৰ প্ৰজেক্টটোৰ কাৰণে আৰু বাই দ্য ৱে এই বিৰাট ধুনীয়া এটা জেগাত আমি পাইছোঁহি আপোনালোকক দেখাওঁ মই এইখন কিবা ই নদী বুলি কৈছে কিন্তু মোৰ নদীৰ নিচিনা লগা নাই সি যি টি কথা কৈ দিয়ে ইয়াৰ ওপৰত কথা মোৰ বিশ্বাস নাই এই অনুৰাগে সি আমাৰ মোৰ ড্ৰাইভাৰ মানে সি বাইক চাইক চলাই থাকে সি মোৰ কাৰণে চ' এইটো এটা বিৰাট ধুনীয়া এটা পৰিৱেশ এইখন কি দলং দলংখনৰ নাম চাম নাই বাৰু এনেই দলং আৰু এইখন আৰু ইয়াতে আহি পেলাই আমি অকণমান দেৰি ৰখিলোঁ অকণমান দেৰি ৰখিলোঁ আৰু ইয়াত কি কি আচ্ছা এই দলংখনৰ নামকৰণ কৰি দিলে এইখন মোৰ দলং ৰক্তিমা আৰ আৰ ডি দলং আৰ আৰ ডি ব্ৰিজ আৰু একদম দূৰত এটা বিৰাট ধুনীয়া এটা শিৱলিংগৰ এইটো এটা শিৱ মন্দিৰ এটা আছে এইটো এইটোৰ ওচৰলৈও যাম কিন্তু আমি এটা বিৰাট ধুনীয়া এটা জেগালৈ গৈ আছোঁ মানে জেগাটুকুৰাৰ নাম কি ডেকাচাং নেকি ডেকাচাং মোৰ মোৰ টাইটেলৰ মানে টাইটেলটো ডেকা কিন্তু চাং কিন্তু ময়ে মই হৈ আছোঁ ষ্টাৰ্ট দিয়ে দিলা ন ধৈৰ্য নাই ন প্ৰথমতে যাওঁ ব'লক আৰে আবে মোক এৰি থৈ গুচি গ'লা যে কিয় কিহৰ কাৰণে জলদি ভোক লাগিছে নি তোমাৰ ভোক লাগিছে কেলৈ তুমি দেখোন মোৰ নিচিনাকৈ দেখোন হেৰি খাইছিলা আমি ৰাতিপুৱা ৰাতিপুৱা ব্ৰেকফাষ্ট কৰিলোঁ তাৰমানে আপোনাৰ দৈ চিৰা দৈ নাই দৈ মুড়ি গাখীৰ একদম পিয়ৰ পিয়ৰ যিটো গাখীৰ মানে সেইটো আমূলৰ তাজাৰ গাখীৰ নহয় একদম পিয়ৰ গাখীৰ খাইছোঁ গৰুৰ গাখীৰ সেইটোখিনি কাটি দিম দেই এইবিলাক দি দিম এনিৱেজ ৰাস্তা চাওক ৰাস্তাটো কেনেকুৱা জংঘলৰ মজা দিছে কাজিৰঙাছিলি ৰাস্তাটো চাওক না কি মজা কি ধুনীয়া ৰাস্তা বে ঐ লাহে লাহে চলোৱা কি মজা ৰাস্তা অ' হো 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 ৱাও একদম পূৰা কাজিৰঙা ভিতৰত মা অহা নিচিনা লাগিছে তুমি এইটো জেগালৈহে মোক আনিব লাগে হে এইটো জেগালৈ তুমি কিয় নাই চ' আমি আহি পালোঁ ডেকাচাং এখন ৰিজৰ্ট হয় আৰু ইয়াৰ আগফালে ভিউ চাওক না ৰাতিপুৱা শুই উঠি যেতিয়া আপোনালোকে এই ভিউটো দেখিব ন কি ধুনীয়া একদম ৰিভাৰৰ এটা ভিউ মজা লাগি গৈছে আৰু আপোনালোকক অকণমান দেৰি আগত দেখালোঁ সেইটো এটা তাতে এটা ফেচৰ এটা আকৃতিৰ নিচিনাকৈ বনাই থৈ দিছে এইটো কি বুলি কয় হা ই এইকণ মানে খোজকাঢ়ি নাহে চলাই আহিব মানে
এইটো কি বুলি কয়? অ্যাকচুয়ালি মাজুলী জানেই বিখ্যাত মাহিৰ কাৰণে, সো তাৰে এটা আহি বনাইছে ৰাৱণ। ৰাৱণৰ ফেচটো, আচ্ছা এইটো এটা ৰাৱণৰ ফেচৰ হেৰি হয় আকৃতি ন, মানে মুখা যিটো মুখাৰ যিটো আৰ্ট। কনচাৰ্টবোৰ হ'লে ইয়ালৈকে আহে, শংকুৰাজত আহিলে, পাপন জুবিন, অলপ দিনৰ আগত এবছৰ আগত মনগীত ফেষ্টিভেল হৈ গৈছে, তাত মেক্সিমাম আৰ্টিষ্ট আহিছে বলিউডৰ, মানে ইয়ালৈকে আহিছে, ইয়ালৈকে এই ৰিভাৰৰ ওচৰতে হৈছে, আৰু ওচৰতে নাও দি দিছে অহা যোৱা কৰি। ৱাও, এই তেনেকুৱা এটা হেৰিত আহিব লাগিব আমি। আচ্ছা অ'কে, আমিও আহিব লাগিব তেনেকুৱা এটা। বাইদেউ আমি এটা ট্ৰাই কৰিম এতিয়া ডেকাচাঙৰ ভিতৰলৈ যাবলৈ, আমাৰ অনুৰাগ ডাঙৰীয়াই কি কৰে মোক নিবনে নাই সেইটো কাৰণে। চ' বিৰাট এটা ধুনীয়া এটা পৰিৱেশত আহিবচোন, মোৰ একদম মন চন ভাল লাগিছে, কিন্তু মাস্ক পিন্ধিব লাগে, প্লিজ ৱেৰ ইয়'ৰ মাস্ক। মই মুখাখন এনেকৈ খুলি পেলাইও কথা হ'ব পাৰোঁ, কিন্তু এনেকৈ থাকিলে অলপ ছেফ অনুভৱ হয়। চ' লেটছ গ' ভিতৰলৈ আমি এতিয়া যাবলৈ। কি, ন' এডমিশ্যন উইদাউট ক'ভিড 19 টেষ্ট? এই নহ'ব,